Ekar Purni, Pangil, Burhadian or Motari, Buradia, Pani, Burale Purni, Utoramoni, Nodola Keturi, Kebakunuga, Pani Burgos, Samota, Kotel Gusi Potor Brihotonho, Buradia, Pani, Burase, Sapur or Bistrino on Sol, Dressoriquasu. Ya Jose, Namuni Homer, Kebata, Dressami, a Kinahomat of Nalcog de Quagosu, Kenneth Horne, Bad Potor Sin, Mukab Naika Jose, Burhadi Harpani, Edore, Sapur or Bistrino on Sol, Burai Pilo, the Hibule Pogos, Nalbari Zilla Dressoya, Buradian or Motari Singh is. ঠায় ঠায় পানী হৈছে পূর্ণি উত্তরামনি নদলাকে ধৰি কেবাখনো গাঁও প্লাবিত হৈ পৰিছে সর্বততে কেৱল পানী অৰ্থাৎ এক প্ৰকাৰ কব পাৰি যে নামনি অসমত এতিয়া বানে তাণ্ডৱ লীলাৰ সৃষ্টি কৰিছে ঠিক তেনে ধৰা উজনিটো কিন্তু একে পৰিবেশ আমি লক্ষীমপুৰ দৃশ্য দেখুৱাই গৈছিলো এনে ধৰণে মথাউৰি সিঙাৰ ফলত ফুটি খলনি হৈছিল হাহাকাৰ হৈছে গপুৰৰ দৃশ্য আমি দেখুৱাইছো সমান্তৰালভাৱে আমি মঙ্গলৰ খবৰ জনাই গৈছো আপোনালোকক আৰু এই মুহূৰ্তত নলবাৰী দৃশ্য দেখুৱাইছো সাহপুৰৰ বিস্তীৰ্ণ অঞ্চল এনে ধৰণে এতিয়া পানীৰ তলত আমি ধর্মপুর গেলমিলি হাই স্কুলের ক্যাম্পাসত আমার শিক্ষক বৃন্দর লগতে আমি ইয়াত উপস্থিত আছো আমার গোটেই বিদ্যালয় মানে এটা একটা পরম্পরা হয়েছে প্রতি বছরে জলমগ্ন হয়ে গোটেই বিদ্যালয়খনত পানি জমা হয় আমার বিদ্যালয় মানে ক্লাসরুম অফিস রুম আদি বিভিন্ন ধরনের ক্ষতিগ্রস্ত করে আছে প্রতি বছরে আমি বিভিন্ন ধরনের বিভাগীয় কর্তৃপক্ষ প্রতি বছরে ইয়ার হকে আবেদন করে আছো যদিও আজিলৈ ইয়ার কোনো ধরনের সুফল পাওয়া নাই আমার প্রায় আগর রুমবিলাক ক্লাস করা পরিবেশ যাওয়া বান্ধবী বন্ধ হয়ে গেছিল এতিয়াও আমার সেই রুমবিলাক তেনেকৈ আছে ইতিমধ্যে বুড়াদিয়া নদীর পানি বাড়ি আমার গোটেই স্কুলের লগতে আমি সামতারপরা এই আমার স্কুললৈ এই গোটেই রাস্তাটো প্রায় একাঠু পানি এক কঁকাল পানি হয়েছে আমার বর্তমান এই পানি অফিসের ভিতর আজি সোমালে গতি এটা অফিসের ভিতর আমি সোমাই একো করা নাই কার্যালয়ের ভিতর থাকা আসবাববিলাক কি হয়েছে আমি এতিয়ালৈকে বুঝিব পৰা নাই আৰু যেনে ধৰণে এতিয়া আমি কৈ গৈছো যে নলবাৰী বান পৰিস্থিতি এতিয়াও এনে ধৰণে আছে জিলাখনৰ 6টা ৰাজহচকৰ 120 খনৰ অধিক গাঁও বানৰ কবলত পৰিছে জিলাখনত বানে প্ৰভাৱিত কৰিছে অৰ্ধ লক্ষাধিক লোকক হুৰাহুৰে বাহি আছে ব্ৰহ্মপুত্ৰ পাগলাদিয়া বুঢ়াদিয়া কানাইকুণ্ডা নৈৰ জলপৃষ্ঠ নোনা নৈৰ বাঢ়নি পানীয়ে বুৰাইছে ঘগ্ৰাপাৰাৰ কেইবাখনো গাঁও বৰবাৰী বামুনগাঁও আকনা হঠামো মিলনপুৰকে ধৰি বানত বুৰ গৈছে কেইবাখনো গাঁও বানে বুৰাইছে ঘগ্ৰাপাৰ তামুলপুৰ সংযোগী পথ পথৰ ওপৰে হুৰাহুৰে পানী পাগৰিছে অৰ্থাৎ নলবাৰীৰ যি বান পৰিস্থিতি সেয়া অপৰিৱৰ্তিত হৈ আছে বিভিন্ন ঠাইৰ পৰা আমি দৃশ্য দেখুৱাইছো আমাৰ সাংবাদিক কৈলাশ ডেকাৰ এক প্ৰতিবেদনো আমি আগবঢ়াম বছৰৰ প্ৰথমটো বানত ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে নলবাৰীত বানপানী আৰু এই মুহূৰ্তত উপস্থিত আছো খগ্ৰাপাৰত আৰু খগ্ৰাপাৰত বিস্তীৰ্ণ অঞ্চল এতিয়া ননা নৈৰ বাঢ়নি পানীয়ে প্লাবিত কৰা পৰিলক্ষিত হৈছে উপস্থিত আছো হঠামোৰ এই অঞ্চলটোত আৰু হঠামো মিলনপুৰলৈ যোৱা এই আচলতে যিটো পথ পকী পথ এই পকী পথটোৰ ওপৰত এতিয়া পানী আৰু পানী সহযোগে প্ৰথমে পৰিৱেশ দেখুৱাব উল্লেখ কৰিব বিচাৰিছোঁ যে নেনেপেৰা মুখলধাৰ বৰষুণৰ ফলত এতিয়া যে ননা নৈৰ বাঢ়নি পানীৰ কবলত পৰিছে বৃহত্তৰ বৰভাগৰ লগতে নলবাৰীৰ যি খগ্ৰাপাৰৰ বিস্তীৰ্ণ অঞ্চল আৰু উল্লেখ কৰিব বিচাৰিছোঁ যে এই অঞ্চলটোত এতিয়া কেৱল বন্যাত্মৰ বিভিন্ন সমস্যাৰাজিৰ মাজতে পাৰ কৰিবলগা পৰিৱেশৰ সৃষ্টি হৈছে স্থানীয় লোকসকল আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম কেতিয়াৰ পৰা আপোনালোকৰ ইয়াত এনেধৰণৰ পানী হৈ থকা হৈছে আমাৰ যোৱাকালি পৰা বৰ্তমান প্ৰশাসনে কিবা খবৰ লৈছে নাই নাই লোৱা নাই লোৱা নাই খোৱা লোৱা কেন্দ্ৰতে কৰিছে খোৱা লোৱা কৰি আছো কিবাকে যিসমূহ আপোনালোকৰ পশুধন আছে নিশ্চিতভাৱে পশুধনসমূহ কেন্দ্ৰত ৰাখিছে নাই এইগিলা প্ৰায় মাছবিলাক ওলাই গ'ল ছাগল তাগাল এনে কিবাকে ৰখা গৈছে আৰু বিভিন্ন সমস্যা হৈছে আপোনাৰ পৰা জানিবলৈ বিচাৰিম সমস্যা কেনেধৰণৰ হৈছে অকণমান আগুৱাই হওক সমস্যা কেনেধৰণৰ হৈছে আৰু খোৱা লোৱাৰ ব্যৱস্থা কেনেধৰণে কৰিছে সমস্যাটো গৰীব মানুহকৰ যিসকলে হাজিৰা কাম কৰে তেওঁলোকৰতো এই বৰষুণৰ দুৰ্যোগৰ পৰা বহুত টান হৈছে এতিয়া বৰ্তমান চলা টান পশুধানবিলাক খাব পৰা নাই কিছুমান বা মৰি যাব ধৰিছে কিছুমান পাণত উটুৱাই যাব ধৰিছে এইখিনি মিলনপুৰ ঘগ্ৰাপাৰ ৰাজহচক্ৰৰ জাগা ইয়াত বহুকেইখন গাঁও আকনা বৰাজল মিলনপুৰ কাটুৰীয়া এনেকৈ বহুত কেইখনমান তাৰমানে গাঁও প্লাবিত হৈছে আপোনালোকে নিশ্চিতভাৱে খেতি কৰিবলৈ কঠীয়া পাৰিছিল কঠীয়াসমূহ বৰ্তমান কি পানী বহুত পানীৰ তলত বুৰ গৈছে কিছুমানৰ পচি গৈছে এতিয়া মোৰ লগৰ এটা কৈছে কি এঘাৰ পাল্লা ধান কঠীয়া বুৰ যাই পচি গৈছে এতিয়া আকৌ নতুনকৈ পাৰিবৰ জাগাই নাই এনেকুৱা বহুত অভিযোগ হৈ আছে বৰ্তমান
সরকারের ফলের কোনো প্রশাসনেরও খবর লবার আহরি নাই বলে মানুষে যে কয় কথাটা মিশা নয়, নিজে দেখি বা নিজে পাইছি। আপনার ইয়াত বর্তমান অহা দেখা নাই আমি প্রতিনিধিসকল।